গুৱাহাটীত কৰোণাই এনে ভয়াবহ ৰূপ ধাৰণ কৰিছে যে এইবাৰ শিলপুখুৰীৰ এজন শাক পাচলি বিক্ৰেতাক কৰোণা পজিটিভ বুলি পৰিগণিত হৈছে। কিন্তু নাটকীয়ভাৱে তেওঁ কোভিড টেষ্ট কৰিবলৈ গৈছিল, সোৱাব টেষ্ট কৰিছিল, সোৱাব টেষ্ট কৰাৰ পিছত তেওঁ ঘৰত থাকিব লাগিছিল, ঘৰত থকা নাছিল, বৰঞ্চ শিলপুখুৰী অঞ্চলত এইকেইদিন তেওঁ শাক পাচলি বিক্ৰী কৰি আছিল। গুৱাহাটীত লকডাউন ঘোষণা কৰাৰ লগে লগে যোৱা দুটা দিন ধৰি তেওঁ সাংঘাতিক চেল হৈছিল, তাৰপিছত বহু সংখ্যক লোকে তেওঁৰ পৰা পাচলি আনিব গৈছিল। গতিকে এতিয়া শিলপুখুৰীৰ একাংশ লোকে এই ক্ষেত্ৰত আতংকিত হৈ পৰিছে। কি কৈছে সেইসকল লোকে? এইখিনি জেগাত পংকজ দাস বুলি ল'ৰা এজনে ভায়া কচু গ্লাছৰ লগত বেপাৰ কৰি আছিল, ইয়াতে চব্জি বিক্ৰী কৰি আছে, আজি তিনিদিন ধৰি বিক্ৰী কৰি আছে। শুকুৰবাৰে তাৰ চোৱাইপ লৈছিল, অশোক দাসৰ জ্বৰ হৈ আছিল কাৰণে চোৱাইপ লৈছিল। চোৱাইপ লোৱাৰ কাৰণে তাৰ ৰিপৰ্ট আহোঁতে তিনিদিন লাগে। তাক মানে কৈছিল যে তহঁতে হোম কোৱাৰেণ্টাইন হৈ থাক, গতিকে এইকেইদিন তহঁতে বাহিৰত নোলাবি। কিন্তু সিহঁতে কি কৰিছে, দুয়ো ভায়াকে মিলি কিনে যোৱা পৰহি কালি এই তিনিদিন ধৰি ইয়াতে চব্জি বেপাৰ কৰিছে। কালি যোৱাকালি মইতো 5টা বজাত দেখা পালোঁ, মানুহ এজনে মোক ফোন কৰিলে যে এই ল'ৰাজনৰ ভায়েকৰ হেৰি ক'ভিড এটা হেৰি কৰিছে, ই কিয় আজি বেপাৰ কৰিছে। লগে লগে মই তাক মাতিলোঁ, দাদাকক, পংকজ দাসক, যে কি হ'ল তোমাৰ ভাইটিৰ? কৈছে না দাদা, তাইতে হেৰি হস্পিটেলত টেষ্ট কৰাইছে চোৱাইপটো, চোৱাইপটো টেষ্ট কৰি কিনে টেষ্টটো ৰিজাল্ট অহা নাই। কিন্তু আমাক মই কৈছোঁ, তেতিয়া ক'লোঁ যে যদি চোৱাইপৰ টেষ্ট অহা নাই, তোমাকতো ঘৰ হস্পিটেল বা কিবা এটা কৈছে, কৈছে যে আমাক 4 দিন ঘৰত থাকিব আছে। মই তেতিয়া তুমি কিয় বেপাৰ কৰিছা? গোটেই মানুহখিনিকতো তোমালোকে গোটেই দিনটোতো চব্জি বিক্ৰী কৰিতো এয়া কৰি দিলা। সি ক'লে যে আমাৰতো ৰিজাল্টটো দিয়া নাই, কাৰণে আমি হ'লে ৰিজাল্টটো দিয়াৰ আগতে তোমাক 4 দিন ঘৰত থাকিব লাগে বুলি তোমাক কৈছে নাই। তাৰপিছত তুমি কি কৰিছা? সেনেকৈ ধমকি চমকি মৰাৰ পিছত ইতিমধ্যে অশোক দাস ৰুমত গুচি গৈছে, সিও গুচি গ'ল। মোৰতো উপায় নাই আৰু মানুহখিনিকতো, আৰু মোৰ মানে এনেকুৱা লাগিছে গোটেই দিনটো দেখা পাইছোঁ মই মানুহখিনি চব্জি লৈছে। যিখিনি মানুহক মই পাৰোঁ মোৰ ফোন কৰি কিনে মই সেইখিনি মানুহক এলাৰ্ট কৰি দিছোঁ। আৰু